Manu sayi da jehetu ami sayi pis mas lulu ekdom dunia kaya pura aru joli kaya phali phali disu aru aru eta pias loi silu je gorom pani koi thisilu pani ekoman di dim etia ama dhonia upor eneke di dim ekdom finally hoi gol shesh kori dekhise neya tu hello guys ki khobor apnar ko akha koru bhal amar sokoloe bhal aru mane aji আপোনালোকে মানে থাম্বনেইল টাইটেল দেখিতো কম পালে কি বনিব সো এতে দেই কইনা থাকু একদম আজি মাছর সরসই বনিব মাছর সরসই কানে কি কি লাগে কি কি না লাগে গুটে বস্তুখিনি মই লৈ আহিলু আর এই ফালে মানে জুগার কই দিলে আধা নহুক দেখিন জুগার কই দিলে কইলে যদি আধা হারি জুগার হইছে এটা কইও পিছবল আছে এ বাপ আছে আছে বাউ জি হক দি নাই এটা কি কি লাগে মাছর সরসই বনাবলে আপোনালোক প্রথমতে কিখিনি দেখাই লও তো এইয়া দেখিছেন মাছ একদম লৈ আহিলু দিহল দিহল পিস কাটি রান পিস বুলি কই বিলাক রান পিস লৈ আহিলু একদম মাছ এ ধুনীয়াকৈ দেখিছে নেকি পাম্পলেট মাছ লৈ আহিলোঁ আৰু ইয়াৰ লগত লাগিব ইয়াৰ কেঁচা জলকীয়া দুটা দিছা হিচাপ কৰি দিছা নেকি আদা এইটো ডাঙৰ এগাঠি আদা এইখিনি আদা আপোনাৰ নহৰু এয়া হৈ গ'ল গোটা জিৰা এইখিনি হৈ গ'ল ধনিয়া আৰু এটা একদম ধুনীয়া পিঁয়াজ আৰু এটা ধুনীয়া বিলাহী আৰু লগতে এইখিনি ধনিয়া আৰু এইখিনি এইখিনিও ধুনীয়া আৰু এইটো হৈ গ'ল আপোনাৰ সৰিয়হ বগা সৰিয়হ আৰু লাগিব শুকান মছলা অকণমান আজি থাকোঁতে মই দেখাই থাকিম আপোনালোকক ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই যাব আৰু মোৰ চেনেলত যিসকল নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু দেৰি কৰি নাথাকো এইফালে চাগে পানী গৰম হৈ কৈ দিলে অঁ এইফালে পানী গৰম হৈ ৰেডি হৈ আছে আৰু এইফালে কেৰাহীও ৰেডি হৈ আছে তো দেৰি কৰি নাথাকো লাগি যাওঁ কামত এতিয়া মাছখিনি মানে আমি কি কৰিম জানেনে অকণমান হালধি দি দিছোঁ আৰু অলপ নিমখ দি দিছোঁ এয়া আৰু অকণমান দি দিম আমি কাশ্মীৰী ইয়াতে অকণমান দিছোঁ তো এইখিনি দি লৈ এতিয়া আমি এইখিনি ধুনীয়াকৈ মিলাই ল'ম আমাৰ মানুহ চাৰিটা যিহেতু আমি চাৰি পিচ মাছ লৈ ল'লোঁ আৰু এতিয়া আমি যে লৈছিলোঁ গোটা বিলাহীটো একদম কাটি ল'লোঁ দেখিছেনে আৰু জলকীয়া এয়া ফালি ফালি দিছোঁ আৰু এটা পিঁয়াজ লৈছিলোঁ যে এয়া পিঁয়াজ পিঁয়াজটোও দি দিছোঁ পিঁয়াজ দি দিলোঁ আৰু আমি সৰিয়হ এইখিনি মানে ভিজাই থোৱা প্ৰায় 3 চামুচ সৰিয়হ আমি ইয়াতে দি দিলোঁ ইয়াত দি দিলোঁ আৰু এয়া দেখিছে গোটা জিৰা এয়া গোটা জিৰা গোটা ধনিয়া এইখিনিও আমি ইয়াতে দি দিম এতিয়া ইয়াতে দি দিলোঁ আৰু এই আদা নহৰু মানে সুন্দৰত থেতালিছিলে কিন্তু নহ'ব আমাক একদম বঢ়িয়া পেষ্ট লাগিব সেইকাৰণে আমি ইয়াতে দি দিলোঁ গোটেইখিনি মিক্স একদম ধুনীয়াকৈ মিক্স কৰি এইখিনি এতিয়া মিক্সিত মাৰি আনিম এইফালে আমাৰ কেৰাহী গৰম হৈ গ'ল কেৰাহী গৰম হৈ গ'ল যিহেতু আমি তেল দি দিম এতিয়া একদম ধুনীয়াকৈ মিঠাতেল দি দিছোঁ ভজা হৈ গ'ল আৰু এতিয়া বাকী আছে এই দুপিচ এই দুপিচো ভাজি লওঁ আমি এই দুপিচ আগতে কাঢ়ি লৈছিলোঁ এতিয়া এপিচো কাঢ়ি ল'ম এয়া একদম মানে দুই পিচ পূৰা কাঢ়ি ল'ম এতিয়া এয়া কাঢ়ি ল'লোঁ দেখিছেনে আমাৰ মাছ বজাৰ তালিখিনিতে এয়া আদা নহৰু সৰিয়হ বিলাহী পিঁয়াজ একদম গোটেইখিনি লৈ লৈছোঁ তেল ধুনীয়া গৰম হৈ আছিলে যে একদম পূৰা ধৰি গ'ল তো এইখিনি এতিয়া ধুনীয়াকৈ ভাজি ল'ম অকণমান আমি অকণমান নহয় ধুনীয়াকৈ ভাজিবই লাগিব এটা প্ৰায় 10 মিনিটমান ভাজিলোঁ এতিয়াও বাকী আছে ইয়াত আমি একো মছলা দিয়া নাই এতিয়া আমি প্ৰথমতে দি দিলোঁ হালধি হালধি দিলোঁ হালধি 1 চামুচ দিছোঁ ধুনীয়াকৈ ভাজি দিম এইখিনি মিলাই দিম আৰু এনেকৈ গেছটো অলপ কমাই দিলেই হ'ল গেছটো কমাই ভাজিব নহ'লে এই ডাঠটো পূৰা একদম ফুটি থাকিব হালধি দিলোঁ হালধি দিয়াৰ পিছত এইটো কাশ্মীৰ দিছোঁ মই অকণমান অকণমান মানে 1/2 চামুচ দি দিছোঁ আৰু জিৰা দি দিছোঁ অকণমান আৰু অকণমান গৰম মছলা বাচ আমাক একো দৰকাৰ নাই আৰু এতিয়া এইখিনি এতিয়া আমি ধুনীয়াকৈ ভাজিম
Project kau ini saya kau dia. Bye bye, adilui. Next kita video terakhir.